Hey guys, কি খবৰ আপোনালোকৰ সকলোৰে ভালনে আৰু মোৰ চেনেলৰ অন্য ব্লগলৈ আপোনালোকক স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে তেতিয়াহলে বলক আজিৰ ব্লগটো আৰম্ভ কৰো আৰু এতিয়া সময় হৈছে 11টা আৰু মাইনা আৰু বাবু বহুত দিগদাৰি কৰি আছিলে আৰু যোৱা কালি দেউতাকে লৈ আনিছিলে ৰিপোজৰ পৰা পেষ্টি আৰু সিহঁতে দিগদাৰি কৰি থকাৰ কাৰণে মই সিহঁতক খাবলৈ এইখিনি দিছোঁ আৰু সিহঁতে অকণমান টাইম মনে মনে থাকিব আৰু আমি জলদি জলদি কামখিনি কৰি ল'ব পাৰিম আৰু আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই যাব কি কৰি আছা তুমি মুখখন কি কৰিলা আৰু এতিয়া এইখিনি হৈ গৈছে অকণমান বাকী আছে সেইখিনি কৰি লয় আৰু মই কাপোৰ ধুলোঁ অলৰেডি তাৰপাছত পাহৰিলোঁ কি এইযোৰ ধুবলৈ বাকী আছে হাজবেণ্ডৰ ইউনিফৰ্ম আৰু কালি যিটো সোমবাৰ মনডে হয় আৰু ডিউটি আছে আৰু মই যদি নুধুওঁ তেতিয়াহ'লেতো কি কথা হ'ব ৰ'দ নাছিলে সেইকাৰণে ধোৱা নাছিলোঁ আৰু এতিয়া ৰ'দটো অকণমান ওলাইছে ভাবিলোঁ ধুৱে দিওঁ আৰু এইখিনি মই জলদি জলদি ঠিক কৰি কাপোৰযোৰ ধুই লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ গাইজ আৰু এতিয়া হ'ল কাপোৰখিনি ধুই ল'লোঁ এতিয়া ৰ'বা দি আছোঁ কি হ'ল তোমাৰ আৰু লোৱা এইটো লোৱা আৰু এতিয়া ভাত বনাম এতিয়া বাজিছে 12:45 আৰু ভাতটো আজি একদম চিম্পুলকৈ বনাম আমি দুইটাই ভাত খোৱা মানুহ আৰু মিষ্টিৰ কাৰণে কিবা এটা বনাব লাগিব সিহঁতক আজি ৰুটি এনেকৈ বেলেগকৈ দিম আৰু নহ'লে আমি ভাতো দিওঁ বা ৰুটিও দিওঁ আজি চাওঁ কি দিয়া হয় কাৰণ সিহঁতোতে বহুত দিগদাৰি কৰিছে আৰু মোৰো দেৰি হৈ গ'ল আৰু এতিয়া মই ৰুমটো পঠাব জাৰ দি লওঁ তাৰপিছত আপোনালোকৰ লগত কৈ আছোঁ আৰু কি লৈ আছা তুমি এতিয়া তুমি কি লৈ আছা এতিয়া কি লৈ আছা এতিয়া তুমি কোৱাচোন আৰু মাৰ ভিডিঅ' ভাল পালে প্লিজ শ্বেয়াৰ কৰি দিব আৰু আৰু শুনিছেনে আমাৰ মইনাজনীৰ কথা ইমান কথা কোৱা হৈছে নহয় মানে একদম
আৰু অকলে অকলে ভিডিও বনাই থাকে কেতিয়াবা মই আপোনালোকক দেখাম মনে মনে ভিডিও কৰি আৰু ৰব কি কৰি আছে এতিয়া মই দেখাই দিছো আৰু তাই গুটি বিলাক পুতুলা বিলাক মই গটে হুমাই থৈছো কাৰণ মানে পুতুলাৰে জাবৰ জাবৰ লাগে ৰুমটো দেখিবলে হে কাৰণে মই সব উলিয়াই থৈছো আৰু দুটা ৰাখিছো আৰু হেড্ৰাল লগত কেনেকে খেলে মই দেখি আছো ৰব বেক কেমেৰাৰে বেটু কি কৰিছা তুমি তোমাৰ কেপ পৰি গ'ল তোমাৰ পাণ্ডাটোৰ কেপ পৰি গ'ল আৰু এতিয়া যাওঁ মই কিটচেনত আৰু আৰু এটা মিনি চাৰ্ট দেখাই আছো ৰব কি কৰি আছে দেখিছে দেখিছেনে কি ধুনীয়াকৈ মোবাইল চাই আছে হাই কৈ দিয়া হাই হাই কৈ দিয়া হাই কৈ দিয়া গান চাই থাকা দেই ধুনু ধুনুকে ধুনু কৈ গান চাই থাকা আৰু ঘৰত কোনো নাই যিহেতু সিহঁতক মোবাইল দিয়ে ৰাখিব লগা হৈছে অলপ টাইম আৰু আমাৰ ভাত বনোৱা হৈ গৈছে চিম্পুলকৈ বনাম দাইল ভাত আৰু আলু বেঙেনা ভাজি সেইখিনিয়ে বনাম আৰু মিষ্টিৰ কাৰণে বনাই আছোঁ বৰা চাউল ৰ দেখাই আছোঁ আৰু এইখিনি বৰা চাউল আছিলে আৰু এইখিনি তিয়াই থ'লোঁ আৰু সিহঁতৰ কাৰণে আজি বনাম পোনা ভাত আৰু আপোনালোকে কি কয় জনাবচোন আমি কওঁ পোনা ভাত আৰু এতিয়া এইখিনি তৰিয়াই বনাম আৰু আৰু মইনো কেনেকৈ বনাওঁ সেইটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু ভিডিঅ'টো প্লিজ শেষলৈকে চাই যাব হে গাইজ আৰু এতিয়া অকণমান বহিছোঁহি আৰু এটা বাজিলে ভাতটো হৈছে কাৰণ আমি একদম চিম্পুলকৈ বনাইছোঁ আৰু আজি একদম দাইল ভাত আৰু আলু বেঙেনা ভাজি সেয়াই খাম আৰু অকণমান টাইম বহিছোঁ ভাগৰ লাগিছে বহুত তাৰপাছত আৰু মিষ্টিৰ কাৰণে বনোৱা নাই বনামগৈ ভাবিলোঁ অকণমান দেৰিকৈ বনাওঁ আৰু কি ক'ম আপোনালোকে মোক কি বেয়া পাইছে জনাব কাৰণ মোৰ ভিডিঅ'ৰ ভিউজ বহুত কমকৈ আহি আছে আৰু কিবা যদি মোৰ ভিডিঅ' চাই বেয়া পাইছে প্লিজ জনাব তেতিয়া মই ভিডিঅ'টো চাব বুলি ক'ব কোৱা ভিডিঅ'টো চাব দেই কোৱা মই কি কি কৰোঁ দেখাই থাকিম কোৱা আজি কি খাইছা কৈ দিয়া তুমি কি খাইছা কৈ দিয়া ৰোল খাইছা ৰোল খাইছা তাইক উঠিয়ে ৰোল মানে ৰাতিপুৱা ৰোল লাগিব নহ'লে ৰুটি চাহ এনেকুৱা টাইপত লাগে ৰুটি চাহ লাগিব নহ'লে মাংস ৰুটি লাগিব এইখিনি ৰাতিপুৱাৰ ব্ৰেকফাষ্টত এয়াই লাগিব তাৰপাছত আৰু কি লাগিব তাৰপাছত 11টামানত ফ্ৰিজটি দিওঁ কিন্তু আজি কি খাইছা কৈ দিয়া আজি পাপাই কি আনিছে তোমাৰ কাৰণে পেষ্টি আনিছোঁ টেষ্টি নাই এইটো নাখায় কেনেকুৱা লাগিছে টেষ্টি গুড গাৰ্ল আৰু ভাবিছোঁ মই ভিডিঅ' একদম ৰেগুলাৰ কৰিম বুলি ডেইলি ভিডিঅ' ব্লগিং কৰিম আগৰ দৰে হ'ব হ'ব ইমান মৰম নালাগে ইমান মৰম নকৰে পৰিলা এতিয়া আৰু দেখিছেনে অৱস্থা মোক কি কৰি আছে আৰু আপোনালোকক মই দেখাই যাম আৰু মই কি কি কৰোঁ দেখাই আছোঁ দিনটো আৰু ভাল লাগিলে প্লিজ কমেণ্ট কৰি জনাব আৰু আপোনালোকক এইখিনিতে এটা কথা সুধিব মানে বিচাৰিছোঁ যে মোৰ পৰা কেনেকুৱা ভিডিঅ' বিচাৰে কেনেকুৱা ভিডিঅ' বিচাৰে জনাবচোন ব্লগিং কৰিলে ভাল লাগেনে ৰেচিপি ভিডিঅ' দিলে ভাল লাগে জনাব মোক ষ্টাইল কৰি দিবা চুলিখিনি বেয়া কৰি দিলানে আৰু চুলিবিলাকো বেয়া হৈছে একদম কেয়াৰ কৰিবলৈ টাইম পোৱা নাই ভাবিছিলোঁ কেয়াৰ কৰিম টাইমে পোৱা নাই ক'ত পাইছোঁনো ক'ত পাইছোঁ টাইম তুমি কেয়াৰ কৰি দিব লাগে মাক তুমি মাক কেয়াৰ কৰি দিব লাগে তুমি মাক তেল লগাই দিব লাগে লগাই দিবা না তেতিয়াহ'লে আপোনালোকক অকণমান পিছত লগ পাই আছোঁ হে গাইজ আৰু এতিয়া আহিছোঁ মই কিটচেনত আৰু এতিয়া মই এইখিনি তিয়াই থৈছিলোঁ যে সেইখিনি এতিয়া মই ভালদৰে ধুই ল'ম তাৰপাছত মই কেনেকৈ বনাওঁ প্ৰচেছটো দেখাই যাম
প্রথমতে মই চাউলখিনি ধুই ললো তাৰ পাছত এটা কুকার পাতি দিলো আৰু কুকারটোত পানীখিনি মই শুকাবলৈ দিছো ইয়াতে রিফাইনডখিনি গৰম হোৱাৰ পাছত এতিয়া চাউলখিনি দিলোঁ আৰু এয়া চাউলখিনি দি লৈছো কুকারটোত আৰু ভালদৰে লৰাই থাকিম মানে ভাজি ল'ম আৰু মোৰ অকণমান পানী পৰি গ'ল দেখিছেনে অকণমান ভাজি ল'ম আৰু মই লগতে দি লৈছো নিমখ আৰু নিমখটো শেষ হৈছিলে মই কমি পোৱা নাছিলোঁ আৰু এতিয়া নিমখ অলপ ভৰাই লওঁ ভালদৰে এনেকৈ লৰাই দিব লাহে লাহে যাতে কমি নাযায় চাউলখিনি তাৰপাছত ভাজা হোৱাৰ পাছত মই অকণমান ইয়াতে পানী দি দিছোঁ অলপ সিজিবৰ কাৰণে তাৰপাছতে ইয়াতে মই ঢাকনি লগাই দিম হে গাইজ আৰু এতিয়া বাজিছে 4:30 আৰু মই অকণমান জিৰণি ল'লোঁ লগতে মাইনাকো খুৱাই দিলোঁ আৰু ভাতটো চিম্পুলকৈ খাইছিলোঁ সেইকাৰণে নেদেখালোঁ তাৰপাছত আৰু মোৰ খোৱা হোৱাই নাই এনে জাষ্ট জিৰণি লৈছিলোঁ হোম বুলি ভাবিছিলোঁ ঘৰত কোনো নাই যিহেতু কিন্তু কি কৰিম ঘৰত আমাৰ মানুহ এনিটাইমে আহি থাকে শুব নোৱাৰিলোঁ মানে বিট কৰিব লগা হ'ল বিট বুলি এইকাৰণে কৈছোঁ আমি বিট বুলিয়ে কওঁ কাৰণ আমাৰ ঘৰত এৰী সূতাৰ ব্যৱসায় কৰা হয় কাপোৰৰো ব্যৱসায় কৰে আৰু আপোনালোককতো মই ভিডিঅ'টো দেখাইছোঁ কেনেকুৱা কেনেকুৱা প্ৰডাক্ট আমাৰ ঘৰত বনোৱা হয় আৰু এৰী সূতা চব মানে ধুনীয়া ধুনীয়া বস্তু পাট মুগা চবেই আছে আৰু এৰী নিব আহিছিলে সূতা দিব আহিছিলে সেইখিনি কৰিলোঁ কৰা হোৱাৰ পাছত মই ভাবিলোঁ আমাৰ মিস্ত্ৰীয়ে কি কাম কৰি আছে আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ অকণমান দেখাই দিওঁ তেতিয়াহ'লে বলক আৰু মই দেখাই আছোঁ চাই যাব ভিডিঅ'টো শেষলৈকে দেখিছেনে আমাৰ ওপৰত কাম কৰি আছে আৰু জাষ্ট গাঁথনিখিনিহে কৰা হৈছে মই আপোনালোকক দেখাই দিছোঁ অকণমান আৰু মানে আমাৰ ওপৰৰখিনি কৰা হোৱা নাছিলে কাৰণ এয়া গাঁথনি কৰি আছে মই অকণমান দেখাই দিছোঁ আপোনালোকক আৰু এইবিলাক আমাৰ এইটো ভঁৰালটো আছিলে ভাঙি ছিঙি শেষ হৈ গৈছে এতিয়া এইখিনি ঢাকি দিছে যাতে মুৰ্গীয়ে পাৰ এইবিলাকে মানে নষ্ট নকৰে আৰু এইখিনি এনেকৈ আৰু এইটো কিটচেন হ'ব এইখিনি বনাই থোৱা হৈছে তাৰপাছত এয়া এটা ৰুম হ'ব আৰু এইখন বেলকনি তাৰপাছত এইটো এটা ৰুম হ'ব আৰু প্লিজ মাইণ্ড নকৰিব বস্তুবিলাক অকণমান লেতেৰা হৈ আছে আৰু দেখিছেনে কিমান ধুনীয়া ভিউ আৰু ভাবিছোঁ এইটো বেডৰুম হ'ব প্ৰথমতে এইটো বেডৰুম কৰিম এইটো বেডৰুম তাৰপাছত এইফালে সোমাই আহিব লাগিব আৰু এইটো হৈছে বাথৰুম আৰু এইটো হৈছে বাথৰুম তাৰপাছত এইটো এটা ৰুম হ'ব আৰু এনেকৈ ইয়াতে আমাৰ শালখন ৰখা আছে এইখন শালখন এতিয়া বোৱনি নাই সেইকাৰণে এনেকৈ ৰাখি থোৱা হৈছে আৰু এইবিলাক এৰি ৰখা আছে আৰু এইটো এটা বেডৰুম হ'ব এইটো ৰুম আৰু এনেকৈ এইখন খিৰিকী জাষ্ট গাঁথনি কৰা হৈছে আৰু মই আপোনালোকক দেখাই যাম কি কি কৰি থাকে আৰু এইখনো এখন বেলকনি এতিয়া এনেকৈ ৰাখিছে পিছ এতিয়া এইটো প্লেনিং কৰা নাই এইটো এনেকৈ বেলকনি টাইপত এতিয়া ৰাখি থৈ দিছোঁ আৰু চাওক কিমান ধুনীয়া পৰিৱেশ ভাল লাগিছেনে আৰু
আজি মই দেখালো আপোনালোকক যে আমাৰ ঘৰত কি কি কাম কৰি আছে আৰু কিহৰ কাৰণে মই ইমানখিনি ব্যস্ত হ'ব লগা হৈছে আৰু মিস্ত্ৰী থাকিলেতো জানে লগত বাচ্চা আছে লগত ফেমিলি এটা ডাঙৰ ফেমিলি যেতিয়া থাকে তেতিয়া হ'লে গমটো পায়ে যিসকলৰ জইণ্ট ফেমিলি হয় আৰু কাম কিমান বেছি থাকে তাতে বাচ্চা আছে আৰু মিস্ত্ৰী লগতে চোৱা চিতা কাৰণ মাহঁত নাই মা দেউতা এখন এক্সপো আছে আমাৰ এক্সপোত গৈছে ষ্টল দিছে ষ্টল লগোৱা হৈছিলে আমাৰ খানাপাৰা যিখন ৰঙালী ফেষ্টিভেল হৈছে তাতে গৈছে আৰু মোৰ হাজবেণ্ডো কৈছে তেওঁ এই তিনিদিনে হ'ল একে মানে অহা যোৱা কৰে নিজৰ গাড়ী লৈ যায় আৰু আহে সেইকাৰণে মানে প্ৰব্লেম নহয় আমি দুইজনেই ঘৰখন চম্ভালি ল'ব লগা হৈছে আৰু সেইকাৰণে বহুত বিজি আৰু আজিৰ ব্লগটো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট এটা কৰি জনাব আৰু যদি ভাল লাগে প্লিজ লাইক কৰিব কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে বেল আইকনটো দবাই দিব আৰু মই যেতিয়া কমপ্লিট হ'ব ন গোটেইখিনি তেতিয়া হোম ট্যুৰ দিম আৰু যদি বিচাৰে তেতিয়াহ'লে কমেণ্ট কৰিব যে হোম ট্যুৰ লাগে তেতিয়া মই দিম আৰু আজিলৈ আহিছোঁ আৰু ব্লগটো মই ইয়াতে শেষ কৰিছোঁ নতুন ব্লগ এটাৰ সৈতে আকৌ লগ পাম বাই বাই